हेलो फ्रेंड्स, वेलकम टू माय चैनल ক্রিপ্টন। আজি ভিডিওত আমি বিপ্রু ভবন্দ্র সিংহদেবর মৃত্যু দিবসত তেওঁ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিম। মটক ৰাজ্যৰ প্ৰতিষ্ঠাপক স্বৰ্গদেউ ভবানন্দ সিংহৰ মৃত্যু দিবসত দুয়োগৰাকীলৈ পোনপ্ৰথমে যাচিছো অশ্ৰদ্ধ প্ৰণিপাত। ঐতিহাসিক মটক ৰাজ্যৰ ৰজা স্বৰ্গদেউ ভবানন্দ সিংহৰ 220তম সংখ্যক মৃত্যু দিবস উপলক্ষে 24 মে'ত তিনিচুকীয়াৰ লগতে সমগ্ৰ ৰাজ্যতে তেখেতৰ মৃত্যু দিবস পালন কৰা হয়। ভবানন্দ সিংহই মোৱাময় বিদ্ৰোহৰ অস্থিৰ জিলাত স্বাধীন মটক ৰাজ্য গঠন কৰিছিল। যেতিয়া আহোম ৰাজ্যৰ চৌদিশে ইটোসিটোকৈ মুদাঙি উঠা বিদ্ৰোহীবোৰে আহোম ৰাজশক্তিক অস্থিৰ কৰি ৰখাৰ সময়তে বৰ্তমান তিনিচুকীয়া জিলাৰ চাংমাই পথাৰত এগৰাকী মোৱাময় বিদ্ৰোহী তথা ব্যক্তি মেজেৰাই বেংমা নামে ঠাইত এখন নগৰ স্থাপন কৰিছিল আৰু কালক্ৰমত সেই বেংমা নগৰখনক কেন্দ্ৰ কৰি প্ৰায় 80,000 পোৱা কালি মাটিকালিৰে স্বাধীন বেংমা ৰাজ্য গঢ় উঠিছিল। বন্ধুসকল, যিসকল এই চেনেলত প্ৰথম আহিছে তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি লয়। উল্লেখযোগ্য যে মেজেৰাৰ আজো ককাকৰ নাম আছিল মধুৰী। মধুৰীৰ দুই পুত্ৰ আছিল, যেনে সৰ্পহিন্দু আৰু মূৰ্ত নন্দন। এই মূৰ্ত নন্দনৰ দ্বিতীয় পত্নী পাতৰীৰ একমাত্ৰ সন্তানেই হ'ল বেংমা ৰাজ্যৰ প্ৰতিষ্ঠাপক মেজেৰা। পিতৃ মাতৃৰ একমাত্ৰ সন্তান মেজেৰাই কিশোৰ কালতেই মাতৃক হেৰুৱাবলগীয়া হৈছিল। অতি সাধাৰণ খাতি খোৱা মূৰ্ত নন্দন আছিল মটকৰ বুৰুক চুতীয়া খেলৰ লোক। মেজেৰা আছিল অতি ধৰ্মপ্ৰাণ লোক। তেওঁ মাইমাই সত্ৰৰ ধৰ্মগুৰু অষ্টভোজ গোঁসাইৰ ওচৰত শৰণ লৈছিল। শৰণ লোৱাৰ সময়ত গোঁসাইজনে শৰণাৰ্থীক একো একোটা নাম দিয়াটো মাইমাই বৈষ্ণৱ ধৰ্মৰ এটা পৰম্পৰা। সেই পৰম্পৰা অনুসৰি অষ্টভোজ গোঁসাইয়ে মেজেৰাক ভৱানন্দ নাম দিছিল। সুলভী, পাভয় আৰু বৰুণী নামৰ তিনিগৰাকী যুৱতীৰ লগত ভৱানন্দই বিবাহ পক্ষত আবদ্ধ হৈছিল। ভৱানন্দ সিংহৰ 3জন পুত্ৰ আছিল। তেওঁলোক আছিল যেনে মাটিবৰ, কলিবৰ আৰু কমলেশ্বৰ। মোৱাময় বিদ্ৰোহৰ প্ৰধান নেতা মটকসকলৰ ওপৰত ৰজাঘৰীয়াই অত্যাচাৰ চলাইছিল। বিদ্ৰোহ নেতাসকলক বিচাৰি নাপায় সাধাৰণ নিৰপৰাধী মানুহকে ধৰি নি ৰজাঘৰীয়াই কাৰাগত ৰাখিছিল। সেইখিনি সময়তে ভৱানন্দ সিংহই মোৱাময় বিদ্ৰোহৰ নেতৃত্ব লৈছিল। তেখেতৰ আছিল প্ৰচুৰ সাংগঠনিক দক্ষতা। ভৱানন্দ সিংহ ৰংপুৰৰ বিদ্ৰোহী ৰজা ভৰসিংহৰ ফলীয়া আছিল। ভৰসিংহক সহায় কৰিবলৈ ভৱানন্দ সিংহই গোধাৰ বৰবৰক প্ৰেৰণ কৰিছিল। ভৱানন্দ সিংহ ৰজা হৈ প্ৰথমে বেংমৰাৰ পৰা প্ৰায় 10 কিলোমিটাৰ উত্তৰে ৰঙাগড়ত 1788 খ্ৰীষ্টাব্দত ৰাজধানী স্থাপন কৰিছিল। কিন্তু 1791 খ্ৰীষ্টাব্দত ভৱানন্দ সিংহই মটক ৰাজ্যৰ ৰাজধানী বেংমৰালৈ তুলি আনিছিল। তেওঁ ৰাজ্যখন আছিল বুঢ়ীধিং আৰু ব্ৰহ্মপুত্ৰৰ মাজৰ অঞ্চল। সেই সময়ত চতুৰ আৰু বুদ্ধিয়ক আহোম ৰাজমন্ত্ৰী পুনানন্দ বুঢ়াগোহাঁয়ে বিদ্ৰোহৰ হাম কটাবৰ বাবে ভৱানন্দ সিংহক বৰসেনাপতি উপাধি দি আহোম ৰাজ্যৰ বহতীয়া ৰজা পাতে। তাই পৰম্পৰা অনুসৰি ভৱানন্দ সিংহই স্বৰ্গদেউ উপাধি গ্ৰহণ কৰিছিল। 1791 খ্ৰীষ্টাব্দত শ্ৰী শ্ৰী ভৱানন্দ সিংহ নয়নদস্য বুলি নিজৰ নামত সোণ আৰু ৰূপৰ মুদ্ৰাৰ ওপৰত মোহৰ মাৰিছিল। মটক ৰাজ্যৰ উন্নতিৰ বাবে স্বৰ্গদেউ ভৱানন্দ সিংহই বিভিন্ন জনকল্যাণমূলক কাম কাজৰ আঁচনি হাতত লৈছিল। আলি পদূলি নিৰ্মাণ কৰি যাতায়াত ব্যৱস্থা উন্নতি সাধন কৰিছিল। স্বৰ্গদেউ ভৱানন্দ সিংহই নিৰ্মাণ কৰা আলিসমূহৰ ভিতৰত আছিল যেনে ৰঙাগড় আলি, গোধা আলি, ৰাজগড় আলি, হাতী আলি ইত্যাদি। প্ৰজাৰ সুবিধাৰ বাবে ৰাজধানীৰ ভিতৰৰ বাহিৰে তেওঁ মুঠ 2400টা পুখুৰী খন্দাইছিল। ইয়াৰ ভিতৰত বেংমৰা পুখুৰী, তিনিকুণীয়া পুখুৰী, দেৱী পুখুৰী, চাউল ধোৱা পুখুৰী, বৰ পুখুৰী, হেলুকীয়া পুখুৰী, গোধা পুখুৰী আদিয়ে প্ৰধান। ভৱানন্দ সিংহই খন্দোৱা তিনিকুণীয়া পুখুৰী বা তিনিচুকীয়া পুখুৰী নামৰ অনুসাৰে পৰৱৰ্তী সময়ত বেংমৰা নগৰখনৰ নাম তিনিচুকীয়া হৈ পৰিছিল। তেখেতৰ শাসনকালত ৰাজ্যৰ খাদ্য শস্যই নদন বদন আছিল। প্ৰয়োজনীয় অস্ত্ৰ শস্ত্ৰ নিজ ৰাজ্যতে তেওঁ নিৰ্মাণ কৰি লৈছিল। ভৱানন্দ সিংহ এজন অতি দূৰদৰ্শী আৰু বিশ্বক্ষণ ৰজা আছিল। ৰজাসকলৰ মাজত তেওঁ বৰ জনপ্ৰিয় আছিল। পৰৱৰ্তী কালত তেওঁ অসুস্থ হৈ 1802 খ্ৰীষ্টাব্দৰ 24 মে'ৰ দিনাখন তেওঁ মৃত্যু হৈছিল। বন্ধুসকল,
বি প্ৰুফ সাবন্ত সিংহদেৱৰ মৃত্যু দিৱসত তেখেতৰ বিষয়ে কিছু আলোচনা কৰিলো। ভাল লাগিলে আপোনালোকে এটা লাইক দিব আৰু যিকালি চেনেলত প্ৰথম আহিছে তেওঁলোকে যাতে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনত অলপ ক্লিক কৰিলে যাতে আহিবলগীয়া গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ আপলোড হ'লে প্ৰথমে আপোনালোকে পাই যাব। ধন্যবাদ। জয় অসম।